মোর মাই ফোনেরে পয়সা দিয়ে মোর দেউতে ফোনেরে পয়সা লয় মোর ককালয় ফোনেরে পয়সা আহে আইতাই ফোনেরে প্রতিটো মন্দিরৰ দৰ্শন পায় বাইদেউয়ে লেপটপেৰে পঢ়ায় আৰু মই লেপটপেৰে পঢ়ো টেকন'লজি আমাৰ সকলোৰে জীৱনৰ অংশ হৈ পৰিছে কিন্তু টেকন'লজিক আমাৰ ওচৰলৈ আনিলে কোনে মোদীজীয়ে ইয়াক সস্তা কৰি স্বদেশী কৰি আমাৰ সময় ধন আৰু ইন্ধন ৰাহি কৰি মধ্যভোগীক আঁতৰাই মোৰ পৰিয়ালক দীঘল শাৰীৰ পৰা মুক্তি দি ডিবিটিৰ ছিষ্টেম আনি উদ্ভাৱনক উৎসাহিত কৰি ষ্টাৰ্টআপক প্ৰেৰণা দি মোৰ পৰিয়াল ডিজিটেল মানে ইণ্ডিয়া ডিজিটেল থেংক ইউ মোদীজী ডিজিটেল অৰ্থনীতি ডিজিটেল ভাৰত মোদী চৰকাৰৰ গেৰাণ্টি